नमस्कार, मैं गोकुल हलोई। आपनालोके चाइछे जी एडवाइस। आज आपनालोक मोर बगिचार किसान नतुन फुल मैं आनिछो। नतुन फुलबिलाक आपनालोक देखाबोलै गई आसो। नतुन फुलबिलाक प्रथमते आपनालोक देखाइछो हाइड्रेनजिया, भेराइटी अफ कलर हाइड्रेनजिया, खूब एबिल सुंदर फुल आपनालोके देखिछे। आपनालोके इया होलसेल आरो रिटेल दुयोटाते मोर नार्सारीत उपलब्ध, आपनालोके पाइ जाबो हाइड्रेनजिया। तार पिछत आरो नतुन एबिल फुल आनिछो ड्रेसिना। ड्रेसिना एइटो एटा ड्रेसिना खूब सुंदर एबिल फुल, इनडोर आउटडोर राखिब परे। ड्रेसिनाओ ভাল লগা একেবারে। তার পিছত আছে সাকুলেন আনিছো, ব্লেক ব্লেক সাকুলেন আনিছো। ইয়াত কেজোপামান মই ৰাখিছো, আপোনালোকক দেখাব বিচাৰিছো। সাকুলেন একেবারে সুন্দর, ইয়াক লক্ষ্মী পদুম বুলিও কয়। বহুতে সাকুলেন আছে ব্লেক ব্লেক, আপোনালোকে পাই যাব মোৰ ইয়াতে। তার পিছত আপোনালোকক দেখাব বিচাৰিছো আৰু এবিধ ফুল। এবিধ ফুলৰ নাম এইটো বেংগালৰ পৰা আহিছে। এইটোৰ নাম তেওঁলোকে টুনিৰ্মা বুলি কয়। এইটোৰ বেলেগ নামো আছে, কিন্তু এইটোৰ এটা নাম টুনিৰ্মা। টুনিৰ্মা বুলি ক'লে তেওঁলোকে জানে। ব্লিডিং হাৰ্টৰ দৰেই দেখি প্ৰায়, কিন্তু ইয়াৰ ফুলবিলাক বেলেগ বেলেগ। ফুল ফুলিলে ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাম, আপোনালোকে চাব পাৰিব টুনিৰ্মা। তাৰপিছত আছে পঞ্চেতিয়া। পঞ্চেতিয়াৰ পুলি আছে, বহুত আনিছোঁ, আপোনালোকে পাই যাব। হোলচেল আৰু ৰিটেল দুয়োটাতে পাই যাব। তাৰপিছত আছে এন্থোৰিয়াম আছে। এন্থোৰিয়াম আপোনালোকে দেখিবলৈ পাইছে। এন্থোৰিয়াম কেইজোপামান আনিছোঁ, আপোনালোকে পাই যাব এন্থোৰিয়ামৰ পিছত আপোনালোকে বেগুনিয়া আনিছোঁ। বেগুনিয়া আপোনালোকে দেখা হ'ব। বেগুনিয়া খুব সুন্দৰ এবিধ ফুল। বেগুনিয়া আছে, বেগুনিয়াৰ পিছত লাভ ফাইকাছ আপোনালোকে পাব। সৰু ডাঙৰ বেলেগ বেলেগ আকাৰৰ গছ পাব। ইয়াৰ সৰু পুলিকেইটামান মই আপোনালোকক দেখাইছোঁ, লাভ ফাইকাছ। এইটো বেলেগ বেলেগ আকাৰৰ পুলি আছে, বেলেগ বেলেগ চাইজৰ আপোনালোকে পাই যাব। টাবত ৰোৱাও আছে, যাক যেনে ধৰণৰ লাগে তেনেকৈ পাব। তাৰপিছত জেড প্লেন আছে, জেড প্লেনৰ বেলেগ বেলেগ চাইজৰ আছে। ইয়াত সৰু গছ আছে, মই দেখাইছোঁ, সৰু ডাঙৰ বেলেগ বেলেগ। আপোনালোকে টাবত লাগিলে টাবতো পাই যাব জেড প্লেন। আৰু আছে মাৰ্বল প্লেন আছে, মাৰ্বল প্লেন আপোনালোকে পাই যাব। সৰু ডাঙৰ বেলেগ বেলেগ চাইজত আছে, আপোনালোকে পাই যাব মাৰ্বল প্লেন। একেবাৰে ধুনীয়া লাগে, পাতবিলাক মাৰ্বলৰ দৰে গোলাকাৰ, খুব সুন্দৰ কোমল কোমল পাত। আৰু ইয়াৰ কালাৰেই আকৰ্ষিত কৰে, খুব ভাল লগা মাৰ্বল প্লেন। তাৰপিছত কলৰ আমাৰ বেলেগ বেলেগ ৰঙৰ আনিছোঁ। আগতে এটা ৰঙৰে আছিল, এইবাৰ মোৰ তাত বেলেগ বেলেগ ৰঙৰ কলৰ আমাৰ আছে, আপোনালোকে পাই যাব এইটো কলৰামা। তাৰপিছত ইন্দ্ৰমালতীৰ এফ ওৱান ভেৰাইটি, এইটো পুনেৰ পৰা পোনে পোনে অনা হৈছে ইন্দ্ৰমালতী কিচেন থানাম। এইটো আপোনালোকে পাই যাব বেলেগ বেলেগ কালাৰৰ। তাৰপিছত ষ্টিক কেকটাছ আছে, ষ্টিক কেকটাছ বহুত সুন্দৰ, ইনডোৰ আউটডোৰ ৰাখিব পৰা এবিধ গছ। ষ্টিক কেকটাছ দেখিবলৈ ইয়াক খুবেই ধুনীয়া, আপোনালোকে দেখিব পাৰিছে ইয়াত ষ্টিক কেকটাছ। টিকমা আছে, টিকমা বহুত পুলি আছে, টিকমা আপোনালোকে পাই যাব হোলচেল ৰিটেইল দুয়োটাতে পাই যাব। তাৰপিছত ফাইকাছ আছে, বেলেগ বেলেগ বৰগছ, বেলেগ বেলেগ প্ৰজাতিৰ লাভ ফাইকাছো আছে। লাভ ফাইকাছ ডাঙৰ পুলিও আছে ইয়াতে, আপোনালোকে পাই যাব ডাঙৰ পুলি লাভ ফাইকাছ। এইটো এবিধ ফাইকাছ আছে, খুব সুন্দৰ পাতবিলাক আপোনালোকে দেখিয়েই মন কৰিব পাৰিছে, খুবেই ধুনীয়া। জেট্ৰোফা আছে, জেট্ৰোফা খুব সুন্দৰ এবিধ গছ, ইনডোৰ আউটডোৰ ৰাখিব পাৰে জেট্ৰোফা। তাৰপিছত আছে আৰু নতুন নতুনকৈ অনা হৈছে হাচনা আনা আছে। হাচনা আনাৰ ডাঙৰ সৰু বেলেগ বেলেগ পুলি আপোনালোকে পাই যাব। হাচনা আনা নাইট ফ্লাৱাৰিং জেচমিন, হাচনা আনা আছে। তাৰপিছত ষ্টাৰলাইট ফাইকাছ আছে, ষ্টাৰলাইট ফাইকাছ আপোনালোকে ডাঙৰ সৰু বেলেগ বেলেগ পুলি পাব ষ্টাৰলাইট ফাইকাছৰ, ষ্টাৰলাইট ফাইকাছ আছে। তাৰপিছত আপোনালোকে বেলেগ বেলেগ চিংগনিয়াম পাব, চিংগনিয়াম আপোনালোকে পাব বেলেগ বেলেগ, ইয়াতে আছে বহুত আছে চিংগনিয়াম, আপোনালোকে বেলেগ বেলেগ পাই যাব। আৰু নতুনকৈ অনা হৈছে ইয়োক্কা, ইয়োক্কাৰ আপোনালোকে বেলেগ বেলেগ পুলি পাব, সৰু ডাঙৰ বিভিন্ন চাইজৰ। এইকেইটাই নতুনকৈ মোৰ নাৰ্চাৰীত উপলব্ধ, নতুনকৈ আনিছোঁ এইখিনি।
এইখানে আপনার পাব আর বেলেগ বেলেগ ভেরাইটির বহুত আছে। এইখানে আপনার একবারে নতুন যেখানে অনা হয়েছে এইখানে বিষয়ে আপনার এই ভিডিওটির জড়িয়ে মানে জানালো। ধন্যবাদ।